হ্যালো এভরিওয়ান, সকলকে আকৌ স্বাগতম জানাইছো এটা ব্লগলে। এইকেইদিন কিবা আগবেলাতো এলাহেলা থকা হৈছে, মানুহকেইটা একদম আৰামছে ৰেষ্ট লোৱাৰ নিচিনা হৈছে। এতিয়া সিফালে দেখিছো ল'ৰাটোক বিচাৰি পিছে কৰিছে, তেওঁলোক কিছু আৰামছে গছৰ ওচৰত আইতাকৰ লগত খেলি আছে। তেওঁৰ লগ সংগীবোৰ বহুত ডাঙৰ ডাঙৰ হৈ গৈছে আচলতে, একদম অকণমানি অকণমানি পোৱালিটা না, আমাৰ নিজ যেনেকৈ অকণমানি মাইনেটো আছিলে, ঠিক তেনেদৰে আমাৰ মুৰ্গী পোৱালিকেইটা অকণমানি অকণমানি আছিলে, হাঁহ পোৱালিকেইটা অকণমানি অকণমানি আছিলে। অঁ, আমি যোৱা ইয়াৰ পৰা বৰ বেছি হোৱা নাই, 15 দিনমান হৈছিলে বাৰু, তাৰ মাজত বাৰু মই আকৌ এদিন মাজতো আহিছিলো, কিন্তু এতিয়ালৈকে আমাৰ হাঁহ পোৱালিকেইটা মুৰ্গী পোৱালিকেইটা বহুত বহুত ডাঙৰ ডাঙৰ হৈ গৈছে। আৰু সি সেই হাঁহ পোৱালিকেইটা চাই খুব ভাল পায়। এতিয়া চবৰে চিন্তাই হৈ গৈছে যে সি খোজকাঢ়িব পৰা হ'লে তাক মানে আমি বিচাৰি ফুৰিব লাগিব, কাৰণ এইকেইডালতো তাৰ চিনাকি একদম জন্মৰ পৰা হৈয়ে গৈছে ন মিলি পেলাই। সি চাগে টিক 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 টিকে হাঁহ পোৱালিকেইটা পিছে পিছে, নহ'লে মুৰ্গী পোৱালিকেইটা পিছে পিছে, কাক কি ধৰেই ঠিক নাইকিয়া। আৰু মই যেনেকৈ কৈছিলোঁ যে মান্দাকাটাৰ আপোনালোকে বহুতে লিখি আছিলে মান্দাকাটাৰ বিষয়ে, মানে মান্দাকাটাৰ পৰিৱেশটো চাব বিচাৰিছিলে, গতিকে আজি আমি মান্দাকাটাৰ অকণমান আপোনালোকক পৰিৱেশ দেখুৱাম। এইজোপা হৈছে প্ৰস্তুতিবাৰ সকলোতকৈ, মানে এই জেগাটুকুৰা প্ৰস্তুতিবাৰ সকলোতকৈ প্ৰিয় জেগা, আমাৰ সকলোতকৈ প্ৰিয় জেগা, আৰু আমাৰ নীৰৰ সকলোতকৈ প্ৰিয় জেগা এইটো। ৰাতিপুৱা উঠি পেলাই তাক সদায় এই গছজোপাৰ তললৈ এপাক আনিবই লাগে, অঞ্জুজ ঠাইকে সদায় আনে তাক ৰাতিপুৱা ৰাতিপুৱা ফুৰাবৰ কাৰণে। আজি এতিয়া অঞ্জুজ ঠাই শুই আছে কাৰণে এতিয়া মায়ে আনিছে তাক। গছজোপা আপোনালোকে দেখিছে আগতে লাইটত, মই দেখাম বাৰু গধূলি আকৌ যেতিয়া লাইট জ্বলিব, বৰ সুন্দৰ পৰিৱেশ এটা হয় আচলতে। এইখিনিতে নীৰৰ শ্বুটিঙো হৈছে আগতে ব্লগত আপোনালোকে দেখিলেই চাগে। আৰু বহুতে সুধি আছিলে সেই পুখুৰীতে যে খান্দিছিলে, পুখুৰীৰ কথা সুধি আছিলে, পুখুৰীটোৰ বিষয়ে। একচুৱেলি মান্দাকাটাখন দেখাব হ'লে প্ৰস্তুতিবাৰ ব্লগত দেখালে বেছি ভাল লাগিব, যিহেতুকে এই জেগাটো কৰা হৈছে প্ৰস্তুতিবাৰ। মান্দাকাটাটো আচলতে আৱাহন থিয়েটাৰৰ কেম্প হয়, এইটো আমাৰ ঘৰ, সকলোৱে সুধে আমাৰ ঘৰ নেকি ইয়াতে, হেৰি নেকি, নহয় আমাৰ ঘৰ ইয়াত নহয়, আমাৰ ঘৰ গুৱাহাটীত, বাৰু গুৱাহাটীত, মোৰো গুৱাহাটীত, কিন্তু এতিয়া যেতিয়া আমাৰ ৰিহাৰ্চেল হয় আচলতে, থিয়েটাৰ হ'লে এটা কেম্প লাগে নহয়, গোটেই আৰ্টিষ্টখিনি একেলগে থাকিবৰ কাৰণে ৰিহাৰ্চেলৰ সময়খিনি, ডেৰ মাহ যেতিয়া ৰিহাৰ্চেল হয় গোটেই আৰ্টিষ্ট টেকনিচিয়ানছ চব একেলগে থাকে তেতিয়া, সেইকাৰণে আগতেতো পাঠশালাত আছিলে আৱাহন থিয়েটাৰ কেম্পটো। এতিয়া এই জেগাটুকুৰাত লোৱা হৈছে, মান্দাকাটা হৈছে বাইহাটা চাৰিআলিত, এইখিনি জেগা কুমনগৰ বুলি কয়, মদন কামদেৱ মন্দিৰৰ ওচৰতে। আপোনালোকে যদি গুগলত চাই মেপত দি থোৱা আছে ইয়াৰ লোকেশ্যনটো, আৱাহন থিয়েটাৰ কেম্প বুলি মাৰিলে আপোনালোকে দুটা লোকেশ্যন পাব, প্ৰথমটো হৈছে পাঠশালাৰ আৰু ছেকেণ্ডটো হৈছে এইটো মান্দাকাটা যিটো আমাৰ কুমনগৰত আছে সেইটোৰ। তাৰ নেক্সটটো হ'ল, ইয়াত এটা আমি থাকিবৰ কাৰণে অভিয়াছলি ঘৰ এটা লাগে, সেইকাৰণে এটা ঘৰ বেলেগকৈ বনাই লোৱা হৈছে। আৰু এতিয়া আমি দুটা ঘৰ যে দেখাই থাকে প্ৰস্তুতিবাই যে ইফালে থাকোঁ বুলি, সেই ঘৰটো হৈছে যিহেতুকে আৰ্টিষ্টখিনিটো থাকিব লাগিব ন, এইবছৰ যোৱা বছৰ আমাৰ হৈছিলে কি, আৰ্টিষ্টখিনি আমি অলপ বেলেগ বেলেগে ৰাখিছিলোঁ, ইয়াত অকল টেকনিচিয়ানছখিনি ডান্সাৰ্ছখিনি সকলো আছিলে, কিন্তু এইবাৰ আমি ভাবিছিলোঁ যে গোটেইখিনি একেলগে থাকিম বুলি। সেইটো ভাবিয়ে বায়ে একদম ধুনীয়াকৈ পৰিপাটিকৈ বনাই লৈছিলে, যিটো আগৰ গুদাম ঘৰ নিচিনা আছিলে সেই ঘৰটো ধুনীয়াকৈ বনাই মেলি। এই বাৰ এটা হোম ট'ৰ আছে মান্দাকাটা হোম ট'ৰ বুলি প্ৰস্তুতিবাৰ ব্লগত, সেইটোত চালে আপোনালোকে, কুকুৰে ডাক দিলে যেতিয়া তেতিয়া কুকুৰে ডাক দিয়ে থাকে, বাৰ যিটো মান্দাকাটা হোম ট'ৰ বুলি আছে তাত আপোনালোকে ঘৰকেইটা ধুনীয়াকৈ দেখা হ'ব। সেইটোত আৰ্টিষ্টখিনি থাকিবৰ কাৰণে একেলগে আমি মানে ৰুমবোৰ বনাই লোৱা হৈছে, গতিকে এতিয়া আমাৰ সুবিধা হৈছে, কুকুৰে বাপেকে ডাক দিয়ে আছে, সেইকাৰণে আমাৰ গোটেইখিনি একেলগে থাকিবলৈ এতিয়া দিগদাৰী নহয়। সেই সবিশেষখিনি প্ৰস্তুতিবাৰ তাত দেখাব। আৰু বহুতে মোক সুধি আছিলে যে পুখুৰীটো হ'ল নে নহয়, পুখুৰীটো এতিয়ালৈকে মানে খানা হৈ গ'ল, কি হোৱা নাই, ছাইডটো পকা কৰিব, সেইখিনি কৰা হোৱা নাই এতিয়া, কাইলৈ কিবা কৰা কথা, আজি কিবা চূণ দিছে পানীত, কাইলৈ কিবা কিবি কৰা কথা আছে, সেইখিনি আমি প্ৰস্তুতিবাৰ ব্লগত কাইলৈ ভিডিঅ'ত আপোনালোকে দেখাম। কুকুৰে লগ নেৰাই হৈছে ৰ'ব, আজি আমি খালি আপোনালোকক অকণমান মই পুখুৰীটো আৱাসটো দেখুৱাওঁ। এইটো হৈছে আমাৰ পুখুৰীটো, পাৰটো খৰি নাযাবৰ কাৰণে প্লাষ্টিক দি এনেকৈ বান্ধি থোৱা আছে, মায়ে কৈছে একো নহয় বুলি, মই উঠি চাইছোঁ আৰু এটা ষ্টেপ। পানীটো সিঁচিব তাৰমানে বোকা হৈছে যে এতিয়া, আচ্ছা আৰু কাইলৈ অঞ্জলি জেঠাইকে তাৰ খুব কিবা কৈ আছে, আজিয়ে পুখুৰীত নামিছে, কিবা কিবি চাইডৰ মাটিখিনি খহিছিলে বুলি, সেইখিনি উঠাবৰ কাৰণে নামিলে মেলিলে, কিন্তু মই নাপালোঁ সেইখিনি। আৰু দিনত ইমান গৰম পৰিছে ইয়াত, মানে এইকেইদিন ইমান ৰ'দ,
ইয়াক লৈ পেলাই বাহিৰলৈ ওলাবলৈকে ভয় লাগে, সেইকাৰণে মানে জেনুইনলি আমি বাহিৰলৈ ওলোৱাই নাইকিয়া, এই গধূলি মানে আবেলি হলেহে ওলোৱা হয়। আৰু কাইলৈ ন অঞ্জলি পুখুৰীত নামিম বুলি কৈ আছে, সেইটো আমি প্ৰস্তুতি পাৰ লগত দেখাম আপোনালোক। এয়া হৈছে আবাহন থিয়েটাৰ, লিখিয়ে থোৱা আছে ইয়াতে। ধুনীয়া পাহাৰকেইটাৰ সৈতে চাই আছে কোনে কি চাই যা কি চাই যা ইয়াত আচলতে সেইকাৰণে ভাল লাগে, ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া সেউজীয়া চাৰিওফালে পাহাৰ পথাৰ, তাৰ মাজত থাকি পেলাই ধুনীয়া বতাহ, মুকলি একদম আকাশ, সেইকাৰণে সিও ইয়াত ভাল পাই থাকিবলৈ। কিন্তু তথাপিতো উপায় নাইকিয়া, দেওবাৰলৈকে আছো, তাৰপিছত আকৌ দেউতাক আহি যাব নিব কাৰণে, ফুৰি যাব লাগিব। মাহঁতে যোৱা কথা আছে কেইদিনমানৰ কাৰণে, ভাবিছে চবেই মানে মাহঁতেও ভাবিছে গুৱাহাটীত অকণমান থাকিবলৈ, কাৰণ বাৰ লগত দেখিছে চাগে ভিন্দ যিহেতুকে এতিয়া হামৰেঙৰ পৰা গোৱালপাৰালৈ শ্বিফ্ট হ'ল, ট্ৰান্সফাৰ হ'ল ভিন্দৰ, সেইকাৰণে বায়েও ভাবি আছে দুদিনমান গৈ পেলাই ভিন্দৰ তাত অকণমান চিজিলখিনি কৰি দিব, যিহেতুকে কোৱাৰ্টাৰ পাইছে সেইকাৰণে অকণমান মানে ঘৈণীয়েক নহয় সেইকাৰণে অকণমান চিজিল টিজিল কৰি থৈ আহোঁ বুলি ভাবিছে। সেইকাৰণে বাহঁতে যদি যায় মাহঁতক কৈছোঁ আৰু ইয়াত অকল থাকিব নালাগে, যে মাহঁতকো গুৱাহাটীলৈ লৈ যাম। সেইকাৰণে এয়া হৈছে আমাৰ আবাহন ক্ষেত্ৰ। আৰু এই বাগানবিলাক দুজোপা যে দেখিছে আপোনালোকে গোলপে গোলপে ফুলি আছে, সেই দুজোপাই মই আনি পেলাই ৰুইছিলোঁহি। মোক এজনে সুধিছিলোঁ যে বা তুমি যে ৰুইছিলা গছ দুজোপা দেখাবচোন, মই তিনিজোপা আনিছিলোঁ, তাৰে দুজোপা এজোপা এইফালে আছে বাগানভিলাজোপা আৰু এজোপা ইফালে গোলপীয়া গোলপীয়া যে ফুলি আছে আপোনালোকে দেখিছে, সেই দুজোপা মোৰ ঘৰত আছিলে আচলতে, মোৰ ঘৰৰ পৰা আনি পেলাই ইয়াত লগাই দিছিলোঁ, কাৰণ ডাঙৰ হৈ গৈছিলে কাৰণে মোৰ ইয়াতত দিগদাৰী হয়, এনেও মোৰ ঘৰটো সৰু অকণমান, সেইকাৰণে এতিয়া ধুনীয়াকৈ ফুলিছে ইয়াতে। আৰু তাকে দেখি বায়েও বহুত বাগানভিলা এনেকৈ পিছফালে ঢেৰ লাইনত এনেকৈ লগাইছে, গোটেই বাগানভিলা বাগানভিলা, সেইবোৰ আমি আকৌ কৈছোঁ মোৰ লগত নেদেখাওঁ, নহ'লে প্ৰস্তুতি বাই এপ মোক বুকিং হৈছে, তই মোৰ তোৰ লগত চব দেখাই থৈ দিলি, মোৰ লগলৈ কোনো থাকিলে, সেইকাৰণে এইবোৰ ডিটেইলছ প্ৰস্তুতি বাইৰ লগত। এইটো থিয়েটাৰৰ পাকঘৰ, এইটো এতিয়া গুদামঘৰ, ইয়াত বস্তুবোৰ থাকে চব, গছজোপা আপোনালোকে দেখিলেই, সেইফালে মন্দিৰটো আছে, তাৰপিছত চিধা যিটো লাইনত দেখিছে সেই তাত হয় আমাৰ ৰিহাৰ্চেল, তাৰপিছত এই কাষত যিবোৰ লাইন লাইনকৈ আছে সেই গোটেইবোৰত আমি থকাৰ কাৰণে টেকনিচিয়ানছৰ পৰা নৃত্যশিল্পীৰ পৰা যিমানখিনি আৰ্টিষ্ট আছে সকলো থাকিবৰ কাৰণে, ইফালে চুকত এই কোনাটোত বাথৰুম আছে বেলেগকৈ, তাৰপিছত এইফালে মাজত আছে বাথৰুম বেলেগকৈ, আৰু জোনাকৰ এইখন হৈছে ফুলনি, বহুত ফুল আছিলে, মই নিজেও পিটনীয়া ফুলটো খুব ভাল পাওঁ আচলতে, মোৰ ঘৰত পিটনীয়া ফুল থাকেই, নৰ্মেলি কয় যে ছিজনেল হয় মানে বাৰ মাহে নাথাকে, কিন্তু মোৰ ঘৰত যদি চাই পিটনীয়া বাৰ মাহেই থাকে আচলতে, কিন্তু এইবাৰ দুৰ্ভাগ্যবশত নাথাকিলে গৈ পেলাই, কিন্তু মোৰ ঘৰত পিটনীয়া বাৰ মাহেই থাকে সদায়, কাৰণ তাৰপৰা গুটি ওলাই নহয়, গুটিটোৰ পৰাই আকৌ দি দি গ'লে খিচি থাকিলে পুলিটো ওলাইলে গৈ থাকে, সেইকাৰণে ইয়াত বাইদেউ পিটনীয়া লগাইছিলে মই কোৱা মতে, কিন্তু এতিয়া সেইবোৰ নাইকিয়া হৈ থাকিলে, বাকী সৰু সুৰাকৈ ফুলনিখন আছে, আকৌ যেতিয়া ছিজনেল হেৰি হ'ব তেতিয়া আমি আকৌ ফুল ইয়াত লগাম ধুনীয়াকৈ। সেইফালে তাহাঁতৰ গঁৰালকেইটা আছে, এইফালে মুৰ্গী আৰু হাঁহৰ গঁৰালকেইটা এইফালে আছে, আৰু এই পিছফালে যে আপোনালোকে দেখিছে বগা বগা কুহিলাৰ লিখি থোৱা আছে হেপী নিউ ইয়েৰ 2021 বুলি, বৰ মৰমেৰে হেঁপাহত লিখিছিলে, কিন্তু এতিয়া হৈছে কি হাঁহ পোৱালিবোৰে গোটেই খুটি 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 তলবোৰ নাইকিয়া হৈ গৈছে, গোটেই সোপাৰ তলবোৰ নাইকিয়া। এইটো ঘৰ আপোনালোকে দেখিছেই অলৰেডি প্ৰস্তুতিবাৰ লগত, গধূলি হ'লে আচলতে এই লাইটবোৰ যে জ্বলি যায় তেতিয়া বৰ ধুনীয়া লাগে দেখিবলৈ। আৰু এটা ঘৰ সেইটো, তাতে অফিচ ৰুমো আছে, ইয়াতো লক্ষী বাতিটো, গধূলি ধুনীয়াকৈ চাকি জ্বলাম। আৰু এইটো হৈছে আমাৰ
আগতে নিউৰ প্ৰিয় জায়গা আছিল আগতে নিউৰ আছিল যে সেই ঝুলনা ঝুলি ঝুলি বিৰাট ভাল পায় কিন্তু এতিয়া এইবাৰ অহাৰ পৰা কি হৈছে নাজানো সেই ঝুলনা একদম নুঝুলা হৈছে ঝুলনা ঝুলিলে হৈ খায় কালি প্ৰস্তুতি জেঠায়েকে অকণমান ঝুলালত গধূলি ঝুলিছে বাৰু তাৰ আগলৈকে কিন্তু ঝুলনা এবাৰ ঝুলা নাছিলে এতিয়া ধুনীয়াকৈ এইবোৰ হিয়াৰ ফটো লগাই থোৱা আছে আমাক অকল হিয়াৰ ফটো লগালে নহ'ব নিউৰ ফটো লগাব লাগিব সেইকাৰণে কৈছে এইখিনি অকণমান বেয়া হৈ যোৱাৰ পিছত তেতিয়া কৌ নিউৰ আৰু হিয়াৰ মিলাই পেলাই ফটো লগাব তেওঁ আইতাকৰ পথালি কোলাত আৰু মই লগোৱা 3 নম্বৰ গছজোপা হৈছে এইজোপা একদম ধুনীয়াকে এজোপা ফুলি আছে এইজোপা আচলতে বাহঁতে গুচাই দিয়া কথা আছিলে কিবা এটা কথা কৈ আছিলে যে এনেকে কিবা পাইপ বহাবৰ কাৰণে আচলতে তেওঁলোকে প্লেনিং কৰি আছিলে যে এইখিনি দিগদাৰি হ'ব নহ'লে এই গছজোপা মানে সেই কাটি পেলাব মোৰতো লাগিছে খং একদম মই ৰোৱা গছ তাতে যিমানেই যি নহওক দেচোন মানে গছপুলিবোৰ নিজে ৰোৱা হ'লেও নিজৰ ল'ৰা ছোৱালী নিচিনা লাগে ন এটা বেলেগ এটা মুখ সোমাই থাকে মই একদম হুলস্থুল কৰিছোঁ নাকাটিবি নাকাটিবি তাৰপিছত যেতিয়া বায়ে দেখিলে যে গছজোপা আহি পেলাই ইমান ধুনীয়াকৈ ফুলি আছে ফুলকেইপাহ দেখি পেলাই বায়ে নিজে ডিচাইড কৰিলে যে নাই এজোপা গছ আমি কেতিয়াও নগুচাওঁ এজোপা গছ ইয়াতে থাকিব তাৰপিছত ধুনীয়াকৈ খনাতনে বান্ধি মেলি একদম পূৰা হেৰি কৰি দিলে আগতে অকণমান এইফালে ওলাই গৈছিলে এতিয়া ধুনীয়াকৈ ফুলি আছে নিজে যোৱা নিজে যোৱা তেওঁ মাতিছে এই মুৰ্গী পোৱালিবোৰ সেইফালে যে আছে হাঁহ পোৱালিবোৰ আৰু মোক বহুতে সুধি আছিলে যে যেতিয়া তোমালোক নাথাকা মান্দাঘাটত তেতিয়াহ'লে কোন থাকে আমাৰ ইয়াত আছে বেলেগে মানুহ এই হৰেণদাক পিছফালে আপোনালোকে দেখিছে হৰেণদা আছে ইফালে সনাতন দা বুলি এজন আছে আৰু এজন খুৰা আছে তাৰপিছত খুৰা আমাৰ ইয়াৰে মান্দাঘাটৰে গতিকে তেওঁ গধূলি আহে আৰু সনাতন যে আপোনালোকে দেখিছিলে আমাৰ মেনেজমেণ্টৰ যিজন তেওঁ এই গোটেইখিনি চাই মেলি থাকে সনাতন থাকে আৰু এতিয়া হৈছে কি আমাৰ যেনেকৈ ল'ৰাক আমি ঘৰত সোমাই থাকিব নোৱাৰোঁ মানে তেওঁ আবেলি হ'লে ৰাতিপুৱা হ'লে বাহিৰলৈ ওলাব লাগে উৎপাত তেনেকৈ আমাৰ হাঁহ পোৱালিকেইটাকো বেছি তাহাঁতি ফুৰি থাকিব মন এই পুণ্যাই এতিয়া দৌৰি দৌৰি আনিছে হৰেণদাই ইফালে চৰি আছে তাহাঁতক মাতচোন মাত মাতি আছে তিনিবাৰ নাহে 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 অ আৰু আমাৰ ল'ৰাক হাঁহ পোৱালিকেইটা চুব লাগে চিঞৰ বাখৰ কৰি মাৰিছে আৰু আজি মানে প্ৰস্তুতি বাই খুব দিনত খুব হেৰি কৰিলে হা হোৱাৰ কাৰণে মই মানে কৈ আছিলো যে মানুহজন আহিলে আমি কৰিম এতিয়া একো নকৰো তথাপিতো মানে খুব আৰু মাংস বনাম মামু বনাম তামু বনাম সেই কিবা কিবি গ'লে এতিয়া আহি পেলাই দেখিছো এই তেওঁ মাদাৰ ইণ্ডিয়াক ফচাই পেলাই আমাৰ লোকবোৰীয়ে বনাই আছে পিতাক পিছফালে দেখিছে নাভাবিব যে পিতায়ে মানে সহায় কৰিছে বুলি পিতায়ে পানী খাবলৈ আহিছে কিন্তু দেই আমাৰ এতিয়া মায়ে লাগি গ'ল মাংস বনাব কাৰণে আৰু প্ৰস্তুতি পৰাশৰ ক'তো দেখা শিক্ষাত নাই মই নহ'লে পাগল নচলে আপোনালোকে ভিডিঅ'টো মানে পিছত দেখি আছে কিন্তু মানে আজিৰ দিনটোত যেতিয়া আমি শ্বুটিং কৰি আছোঁ আজি 100K হৈছে গতিকে আকৌ বা মোৰ ফালৰ পৰা মোৰ পৰিয়ালৰ প্ৰতিজন সদস্যলৈ বহুত বহুত ধন্যবাদ ন মানে এইটো জাৰ্ণি আমাৰ কমপ্লিট কৰোঁতে সহায় কৰে প্ৰতিজনলে আমাৰ লগত থকা প্ৰত্যেকজনলৈ বহুত বহুত ধন্যবাদ কি ক'ব মেম থেংক ইউ চ' মাছ 100K কৰাৰ কাৰণে আৰু কি বুলি কয় মাৰো 100K কেতিয়াবাই হৈ গ'ল এতিয়া 200 চামথিং হৈ আছে মাৰো অকণমান জল্দি জল্দি বঢ়াই দিয়ক প্লিজ দিয়ে তথাপিতো প্ৰস্তুতি অলমষ্ট 300 হ'ব হ'ল আমি এতিয়া প্ৰস্তুতি টাৰ্গেট হ'ব যে জল্দি জল্দি আমি 1 মিলিয়ন কৰোঁ 1 মিলিয়ন ৰোড টু 1 মিলিয়ন ইয়েছ জল্দি জল্দি কৰক বা নহ'লে এট লিষ্ট 5 লাখ
চিকেন দেখি হিয়া কিবা এটা কইছে কি আর আমি প্রথম তো হলা চিকেন বনাইছে সেকেন্ডলি দিন বা আমি 100 কে সেলিব্রেশন সেখানে মই এবিলাকে ডালিয়া চালে না খাও দে আজি মই ভাত খাম আইডা চিকেন বনাইছে দে খাবই লাগিব আজি হিয়া লগত মই ভাত খাম নাই আমি হিয়া লগত তাই দিখানো তাকে খাও কিন্তু কি হইছে কোম্পানি এক দিন তো মই মানজন ইয়াত নাই না মোৰ লগত মানজন থাকিলে বৰ বেলেগ কথা আদারওয়াইজ ইহতি কোনো ভাত নাখায় অকল মোৰ কাৰণে বুলি ভাত বনায় বাকি এটা মানুহ ভাত নাখায় পিতা হতে পিতা মা হিয়া কালি গুটে খাই ডালিয়া খাইছে অকলে মই ভাত খাইছো আর ইমান মানে নিজৰ লাজ লাগিছে নিজৰ অকলে অকলে ইমান বেয়া লাগিছে ভাত খাব কাৰণে ভাতটো খাওঁতে লগত কোনোবা থাকিলে বেছি ভাল লাগে ন পিতা নাই খাই কালি গুটে খাই ডালিয়া খাইছে পছন্দ বাইট ৰাতি ভাত নাখায় বাৰু মানে হিয়াও ডাইটত পুরা একদম মেইনটেইন কৰিছে বহুত কৈছে মই খিনাইছা বুলি মই একচুয়ালি এদিন ইমান এক্সারসাইজ কৰিব পৰা নাই কালি কৰিছিল এদিন মোৰ এক্সাম চলি আছে গুটে উইকটো কালি ফিজিক্স আছে প্ৰপৰে মোৰ ঘৰে গৈছে কে সেই কাৰণে এক্সারসাইজ কৰিব পৰা নাই কাৰণ ডাইটিংটো কৰিছো কিন্তু আজি না কৰো মানজন থাকিলে মানজন মই সদায় একলগে ভাত খাওঁ গতিকে আজি অন্তত একেলগে আমি ভাত খাওঁ শান্তি তাতে চিকেন তাতে চিকেন আৰু এতিয়া নিৰ্মাণে দিলে শুই গতিকে নিৰ্মাণে পৰদেশী গানে গান শুনি শুনি খুচি দি পৰদেশী সব কেতে হে মেইনি তুষ্কো দিল দি দিয়া নীৰক হোৱাৰ নতুন এটা গান উলিয়াইছে প্ৰস্তুতি বাই সেইটো আপোনালোকে প্ৰস্তুতি বাইৰ লগত দেখা পাব কেনেকে ইমান ধুনীয়া গান গাওঁ নহ'ব পৰদেশী শব্দটো কোৱাৰ লগে লগে সি আঙুলিটো চুপেৰে শুই যায় একেবাৰে তাৰ এতিয়া মই ইমান ধুনীয়াকে তাক মানে অসমীয়া গান শুনাই শুনাই খুৱাইছো ঘূৰ অন্ধকাৰ শিলা বৰ মই ভগৱানৰ নাম নুশুৱে পৰদেশীয় এতিয়া যথাকে পৰদেশীয়া গালে পৰদেশীয় পৰদেশীয়া এনেকে এনেকে গালেহে সি শুৱে আৰু যিটো সুৰত বাই গালে তেনেকে এনেকে গাব লাগিব চেষ্টা কৰে তেনেকেই শুৱে জেঠাইকে শুৱাই দিলে বাৰু তাক এতিয়া আৰু মানডেকা তাৰ গধূলি পৰিৱেশটো আপোনালোকে দেখিছেই বাৰু আগতে মই কৈছোঁ প্ৰস্তুতি বাক এতিয়া মই একদম প্ৰস্তুতি বাক ব্লগো বনাই আছোঁ যেনেকৈ প্ৰমিছ কৰিছিলোঁ প্ৰস্তুতি বাক ব্লগ চলি আছে আজিও এতিয়া প্ৰস্তুতি বাক ব্লগত চলি আছে আৰু মানডেকাটাৰ পৰিৱেশটো বাৰ ব্লগত ধুনীয়াকৈ একদম দেখাব গোটেই মানডেকাটাৰ সুবিশেষ ন ডিটেইলছত বাকী এতিয়া কিবা এটা কৈ আছিলে কি নীৰ তোৰ বাৰ নিচিনা হিয়া মোৰ নিচিনা মানে নীৰ আচলতে মোৰ ল'ৰা হ'ব লাগিছিলে ভুলতে ৰিম্পা পাতিলে গ'ল আৰু হিয়া ৰিম্পাৰ ছোৱালী হ'ব লাগিছিলে ভুলতে মোৰ ছোৱালী আহিলে বুলি কৈ মই ডাঙৰ ভুল কৰিলোঁ নহয় নহয় মই বিয়াত ভুল কৰিছোঁ কথাটো কৈ পেলাই দুইটাই তুমিও মোৰ ছোৱালী নীৰো মোৰ ল'ৰা কাৰণ ৰিম্পাইও মানে চিম্পাৰ ছোৱালী মাৰ নীৰো মোৰ জেঠাই ল'ৰা ৰিম্পাই মানে ৰিম্পা সি হিয়াৰ ৰিম্পাৰ লগত বেছি মিল আছে মানুহে সন্তান গৰ্ভত থাকোঁতে যাক বেছি চাই থাকে যাৰ কথা ভাবি থাকে যি ওচৰত থাকে যাৰ পৰা ইনফ্লুৱেঞ্চ হয় সেই মানুহবোৰৰ নিচিনাই সন্তানটো হয় এতিয়া হিয়া গাত থাকোঁতে সদায় ৰিম্পাৰ কথাই ভাবি থকা যায় তাইতো মোৰ ছোৱালীৰ নিচিনাই নহয় জানো ডাঙৰ ছোৱালী ডাঙৰ জীয়েকৰ নিচিনাকে সদায় শাসন কৰা হয় মৰম কৰা হয় গতিকে ৰিম্পাৰ কথা ভাবি থাকোঁতে গোটেই ৰিম্পাৰ কালাৰো আহিলে চব আহিলে বাঁহতীয়াও হ'ল পিঁয়াজ নোখোৱাও হ'ল মিঠিগুটি পেলাই দিয়াও হ'ল তাৰপিছতে ইটো সিটো চিকা চলে ভাল নাপাওঁ আৰু মানে এতিয়া খোৱা হেবিটৰ পৰা আৰম্ভ কৰি চব বস্তু মেক্সিমাম ৰিম্পাৰ নিচিনাই হ'ল ৰিম্পা যেতিয়া ৰিম্পা যে গৰ্ভৱতী হৈ আছিলে সেইখিনি সময়ত ৰিম্পা সদায় মোকো দেখা বি আছিলে গতিকে নি সম্পূৰ্ণ মোৰ নিচিনা হ'ল খালি কালাৰটো মোৰ নিচিনা নহ'লে যেনিবা আৰু মাতটো নহ'লে মিঠা নীৰক সি মাত ফুটিলেহে গম পোৱা যাব মৰিছা এতিয়া তাৰ মাতটো বৰ লাহে লাহে কয় দেখোন আগতে এতিয়া এনেকে চিঞৰে এতিয়া চিঞৰে মাজতে এনেকে আমাক এতিয়া পিছফালৰ পৰা মাতি আছে মায়ে কাৰণ পিছফালৰ পৰা চিঞৰি আছে ভাত খাবলৈ মই আগতেও কৈছো পালপাতি ভাত খাব লাগে নীৰ শুতেই মায়ে ৰখি আছে গতিকে মই পটাপট ভাতটো খাই ল'মগৈ আজি লগটো এইখিনিতে আমি সামৰিম আৰু আৰু বহুত বহুত ধন্যবাদ এই মোৰ পৰিয়ালটো মানে এটা বৃহৎ পৰিয়ালে হৈ গৈ আছৰ হৈ যোৱাৰ কাৰণে অগ্ৰসৰ হৈ যোৱাৰ কাৰণে কথা কোৱাত বস্তু বেছি ভাল মুঠকে বাৰু এই যেন অগ্ৰসৰ সদায় অগ্ৰসৰ হৈ থাকে আপোনালোকৰ মৰম চেনেহ যাতে আমি সদায় পাই থাকোঁ আমি দুইজনী আমাৰ দুজনী চেনেলতে এনেকৈয়ে মৰম সদায় উঠি যাব ন বাকী যদি আজি চাই ভাল লাগিলে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট আপোনালোকে কৰিবই আৰু যিসকল নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব প্ৰস্তুতিয়ে বৰ ধুনীয়াকৈ শুনি লৈছে কাৰণ তাই নিজৰ ব্লগত লাষ্টত কথা সদায় উল্টা পুল্টাকৈ কয় শুনা মোৰ মুখত জোঙা আছে তাকে চাইছোঁ ৱৰ্কআউট কৰি মুখত জোগা জোগা হৈছে মোৰ শুনো ওলাইছে তাকে ঠিক আছে আজিলৈ তিনি আমি বিদায় কাইলৈ অকল আপোনালোকে যদি কাৰোবাৰ শুনো ওলাইছে ক'ব দেই কমেণ্টত হনুমানে হনু